আহিলো, আজি বহুত মুকলি হলো। আৰু মই এইটোৱে ক'ম যে মোৰ মাহঁতক আৰু মোৰ পাপা সকলোকে নিউজ চেনেলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, উকিল কোৰ্টৰ উকিল, আজি মোক ইমানখিনি খেলৰ খাতিকে খেলা খাতিকে আজি মোক মই এটা কমেণ্টৰ কাৰণে মই এফ বিত এটা কমেণ্ট দিছিলোঁ, তাত বহুত মানুহে দিছিলে কমেণ্ট আৰু মই তাত দেখিছোঁ। তেখেতক চুতীয়া তেখেতক মৰাণহাট পি এছ কেছ নাম্বাৰ 36-22 আণ্ডাৰ ছেকশ্যন 120B 121-121A আই পি চি ৰিডুইট ছেকশ্যন 10-13-18B অফ ইউ এ পি এক্ট এণ্ড আণ্ডাৰ ছেকশ্যন 67 অফ দ্য আই টি এক্ট এই সংক্ৰান্তত তেখেতক এৰেষ্ট কৰা হৈছিল। গতিকে আমি আদালতত বেইল এপ্লিকেশ্যন দিলোঁ আৰু বেইল এপ্লিকেশ্যনটো প্ৰথম পৰ্যায়ত আদালতে আমাৰ বেইল এপ্লিকেশ্যনখন ৰিজেক্ট কৰিছিলে। পিছত অনিতা চেতিয়াৰ মাক দেউতাকৰ জৰিয়তে আমি এখন এপ্লিকেশ্যন দিয়াইছিলোঁ এছ পি থ্ৰ এছ পি যোগেদি আমি চি এমলৈ পঠিয়াইছিলোঁ হোম মিনিষ্ট্ৰীলৈ আৰু তাৰে এটা এফিডেভিট আমি শ্ৰৱণ কৰাই অনিতা চেতিয়াৰ মাক দেউতাকৰ পৰা তেওঁলোকে ৰেচপনচিবিলিটি লৈছে যে ছোৱালীজনীক আমি যেনেকুৱাই হওক আমি তেওঁক তেনেকুৱা ধৰণৰ ষ্টেপ ল'বলৈ যাতে আমি তেওঁলোকক বাৰণ কৰিম আৰু তাই যাতে ভালে আৰু অসমৰ গৌৰৱ কঢ়িয়াই আনক, তাই আৰু ভালদৰে প্ৰেক্টিচ কৰক। তাই এগৰাকী ভাল লেডি বক্সাৰ অসমৰ আৰু বিভিন্ন কম্পিটিশ্যনবিলাকত নেশ্যনেল লেভেলতে হওক বা অসম লেভেলতে হওক বিভিন্ন কম্পিটিশ্যনত তাই ভাল পাৰদৰ্শিতা দেখুৱাইছে। গতিকে আমি আদালতক যথেষ্ট এই ক্ষেত্ৰত আদালতক আমি ছাবমিছন দিছোঁ আৰু আদালতক কৈছোঁ যে তাইৰ ফিউচাৰটোলৈ চাই অন্ততঃ তাই এজন ভাল লেডি বক্সাৰ, গতিকে তাইৰ ফিউচাৰটোলৈ চাই আদালতে বেল দিব লাগে। গতিকে আদালতে আমাৰ কথাটো শুনিছে আৰু সেইমতে আদালতে তেখেতক বেল দিছে আৰু গতিকে যোৱাকালি বেলটো দিছে আৰু কণ্ডিশ্যন মানে আদালতে এইটো কথা কৈছে যাতে তেওঁৰ প্ৰতি আপোনালোকে অলপ গুৰুত্বটো ৰাখিব যাতে তাই কোনো ধৰণৰ যাতে তাই তেনেকুৱা এটা ইণ্টেনশ্যন নলয়। গতিকে আমি এই ক্ষেত্ৰত আদালতে আমাক কথা ৰাখিল আৰু ৰাখি পেলাই আমাক বেলটো তেখেতে এলাও আজি মুকলি আকাশৰ তললৈ যাব আৰু আজিৰ পৰা তেখেতে মুকলি আকাশৰ তললৈ